বৰষুণ ধাৰাবাহিকখনৰ আজিৰ খণ্ডটো চাবলৈ বহুতেই বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে, কিয়নো এই ধাৰাবাহিকখনৰ যোৱাটি খণ্ডত আপোনালোকে দেখিবলৈ পাইছিলে ৰিয়াক মাকে অৰ্ণৱ আৰু দেৱজনীৰ কেতিয়াও বিয়া হোৱাই নাছিল, আমি মিছাতে অৰ্ণৱক ভুল বুজিলোঁ বুলি কৈছিল। আৰু তেতিয়া ৰিয়াই মাকক মইতো তোমাক আগতেই এই কথা কৈছিলোঁ কিন্তু তুমি নামানিলা, এতিয়া অৰ্ণৱ আৰু মোৰ ৰিলেশ্যনশ্বিপটো ভাল কৰাৰ দায়িত্ব তোমাক দিলোঁ বুলি কৈছিল। বন্ধু বান্ধৱীসকল, আপোনালোকে আজিৰ সম্পূৰ্ণ খণ্ডটো দেখিবলৈ পাব অৰ্ণৱে দেউতাকক মই ঘৰলৈ নাযাওঁ, মই ইয়াতে বহুত সুখী বুলি ক'ব, আৰু আনফালে অৰ্ণৱৰ দেউতাকে ঘৰলৈ গৈ মাকৰ আগত মই আজি অৰ্ণৱক লগ কৰিবলৈ গৈছিলোঁ, মই তাৰ ওচৰত ক্ষমা খুজিলোঁ কিন্তু সি মোক আকৌ অপমান কৰি পঠালে বুলি মাকক ক'ব। এতিয়া বাৰু অৰ্ণৱৰ মাকে দেউতাকক কি ক'ব, এই সকলোখিনি দেখিবলৈ পাব আজি সম্পূৰ্ণ খণ্ডটিত। আৰু কোনে কোনে এই সম্পূৰ্ণ খণ্ডটো চাবলৈ আগ্ৰহে বাট চাইছে প্লিজ ভিডিঅ'টো লাইক এটা কৰি দিব আৰু চেনেলটোত নতুনকৈ অহাসকলে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।